বিধানসভাত নাক বজাই দেখুৱালে ৰূপজ্যোতি কুৰ্মীয়ে। তাকত তেল দি শুই থাকিব লাগিব নাক বজাই বজাই। কংগ্ৰেছী বিধায়কৰ প্ৰস্তাৱ শুনি ৰূপজ্যোতি কুৰ্মীৰ ইটিকিং। আমি প্ৰস্তাৱ দিছিলোঁ যে বিধায়কৰ এজন এটা কাৰ্যালয় থাকিব লাগে। তেওঁলোকে বিৰোধীয়ে গম পাই গ'ল যে ডক্টৰ হেমন্ত বিশ্ব শৰ্মা নেতৃত্বৰ চৰকাৰ চলি থাকিব, তেওঁলোকৰ নাকত তেল দি শুই থকাৰ বাহিৰে বেলেগ কাম নাই, সেইকাৰণে এটা এটা কাৰ্যালয় বিচাৰি লোৱাই ভাল। তাতে আৰু মানুহে আহিলে আহিব, নাহিলে আৰু নাকত তেল দি শুই থাকিব লাগিব নাক বজাই বজাই, সেইকাৰণে তেওঁলোকে কাৰ্যালয় বিচাৰিলে বুলি আমি ক'ব বিচাৰিছোঁ। চলিত অসম বিধানসভাৰ অধিৱেশনত বিধায়ক পুঁজি বৃদ্ধি আৰু সমষ্টিত বিধায়কৰ কাৰ্যালয় স্থাপনৰ বাবে সংকল্প প্ৰস্তাৱ আনিছিল কংগ্ৰেছী বিধায়ক জাকিৰ হুছেইন চিকদাৰে। সেই অনুসৰি বিধায়ক পুঁজি 1 কোটিৰ পৰা 3 কোটি টকালৈ বৃদ্ধিৰ প্ৰস্তাৱ আৰু প্ৰতিটো সমষ্টিত বিধায়কৰ কাৰ্যালয় স্থাপনৰ প্ৰস্তাৱ দিছিল জাকিৰ হুছেইন চিকদাৰে। 2011 চনৰ পিছৰ পৰা অসমত বিধায়ক পুঁজি বৃদ্ধি কৰা হোৱা নাই, সেইকাৰণে আমি পবিত্ৰ বিধানসভাত বিভিন্ন বয় বস্তুৰ সা সামগ্ৰীৰ দাম বৃদ্ধি হোৱাৰ হেতুকে বিধায়ক পুঁজি 3 কোটিলৈ বৃদ্ধি কৰি যাতে বিধায়ক পুঁজিৰ জৰিয়তে সমষ্টিৰ উন্নয়ন কৰিব পাৰি তাৰ প্ৰস্তাৱ আগবঢ়াইছিলোঁ। আমি প্ৰস্তাৱ দিছিলোঁ যে বিধায়কৰ এজন এটা কাৰ্যালয় থাকিব লাগে, কাৰ্যালয়ত এনেকুৱা এজন সমল ব্যক্তি দিব লাগে যিজনে বিধায়কজনৰ সকলো কাম কাজ সকলো ডিপাৰ্টমেণ্টৰ লগত সমন্বয় ৰক্ষা কৰি কাম কৰিব পাৰে। প্ৰাক্তন সতীৰ্থ জাকিৰ হুছেইন চিকদাৰৰ এই প্ৰস্তাৱ শুনি টিঙিৰি তোলা হৈ উঠিল ৰূপজ্যোতি কুৰ্মী। কুৰ্মীৰ কটাক্ষ, নাকত তেল দি শুবলৈ বিৰোধী বিধায়কক লাগে কাৰ্যালয়। বিধায়ক পুঁজি বৃদ্ধিৰ প্ৰসংগ নস্যাত ৰূপজ্যোতি কুৰ্মীৰ। বিধায়ক এলেকা উন্নয়ন পুঁজি বৃদ্ধি কৰিব লাগে, লগতে আকৌ বিধায়কৰ এটা এটা কাৰ্যালয়ৰ কাৰণে, ঘৰৰ কাৰণে। বিধায়কজনৰ আমিতো বিধায়ক, মইতো 5 বাৰ জিকিলোঁ, আমাৰতো সময় নাই ক'ৰবাত বহিবলৈ। নিজৰ ঘৰত আমি আধা ঘণ্টা 1 ঘণ্টামান মানুহ লগ কৰোঁ, তাৰপৰা গোটেই ফিল্ডতে আমি ঘূৰি ফুৰিব লাগে। নাকত তেল দি পেলাই শুই থাকিবৰ কাৰণে বিধায়কৰ কাৰ্যালয় বিৰোধীয়ে বিচৰাটো এইটো হাঁহি উঠিছে। 40 বছৰ ডক্টৰ হেমন্ত বিশ্ব শৰ্মা নেতৃত্বত আমাৰ চৰকাৰ থাকিব বুলি গম পাই বিৰোধীয়ে সেইকাৰণে নাকত তেল দি শুই থাকিবৰ কাৰণে তেনেকুৱা এটা এটা কাৰ্যালয় নিজৰ নিজৰ সমষ্টিত বিচাৰিছে বুলি আমি ক'ব বিচাৰিছোঁ। অৱশ্যে ৰূপজ্যোতি কুৰ্মীয়ে বিৰোধী বিধায়কৰ প্ৰস্তাৱক গুৰুত্বহীন কৰাৰ চেষ্টা কৰিলেও প্ৰস্তাৱটো গুৰুত্ব সহকাৰে লৈছে অসম চৰকাৰে। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলাপ আলোচনা কৰি পৰৱৰ্তী সময়খিনিত বৰুৱাৰ চিন্তা তেওঁলোকে কৰা বুলি জনাইছে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।